ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালভাৱে তামুলপুৰ জিলাৰো বহু ঠাইত বান গৰাখহনীয়াই জীয়াতো সুগাইছে ৰাইজক মই বৰ্তমান উপস্থিত আছোঁ তামোলপুৰ জিলাৰ ভালুকমাৰী নামৰ এটা অঞ্চলত আৰু মোৰ ভিডিঅ' জাৰ্ণেলিষ্টক মই দেখুৱাবলৈ অনুৰোধ জনাইছোঁ তামুলপুৰ জিলাৰ ভালুকমাৰী অঞ্চলটোত আচলতে গাঁওখনৰ বিভিন্ন ৰাইজে এই নদীৰ বুকুত আচলতে গৰাখহনীয়াৰ কবলত পৰি ৰাইজসকলে এই নদীৰ বুকুত যা গৈছে বা বহু মানুহ ইয়াৰ পৰা উঠি যাবলগীয়া হৈছে এইটো এটা হ'ল এইটো হ'ল বাল্টি নদী আৰু বাল্টি নদীৰ গৰা খহনীয়াৰ ফলত ভালুকমাৰী নামৰ গাঁওখনৰ বহু লোক ইতিমধ্যে ইয়াৰ পৰা ওলাই যাবলগীয়া হৈছে মোৰ কেমেৰা সহযোগীক যদি সম্ভৱ হয় এইফালৰ দৃশ্য এটা দেখুৱাবলৈ অনুৰোধ জনাইছোঁ মোৰ পিছফালে আছে এখন বিদ্যালয় ভালুকমাৰী প্ৰাথমিক বিদ্যালয় আচলতে ভালুকমাৰী প্ৰাথমিক বিদ্যালয়খনো নদীৰ গৰা খহনীয়াৰ কবলত পৰি বিদ্যালয়খন স্থানান্তৰিত কৰিবলগীয়া হৈছে এই অঞ্চলৰ পৰা লগতে মই পুনৰ উল্লেখ কৰিছোঁ ভালুকমাৰী অঞ্চলৰ গাঁৱৰ বহু লোক আচলতে এই নদীৰ বুকুৰ মাজত যা যোৱাৰ কাৰণে বহু মানুহ ইয়াৰ পৰা যাবলগীয়া হৈছে মোৰ অঞ্চলটোৰ ৰাইজ আছে মোৰ ওচৰত মই তেওঁলোকৰ লগত কথা পাতিম কি অসুবিধা হৈছে কেনেদৰে গৰখহনীয়া হৈ আছিল আচলতে আমাৰ গৰখহনীয়া হৈ আছে আজি আঠ ন বছৰ আগৰ পৰা আমাৰ মেইন ৰাস্তা আছিল আমাৰ সি চাইডত আজি আমাৰ এইটো মেইন ৰাস্তা আছে নাইকিয়া হৈ গ'ল মেইন প্ৰথম আৰু এটা প্ৰব্লেম হৈছে আমাৰ এই মেইন ৰাস্তাটো নায়েই ইফালে আমি পথাৰতহে আপ ডাউন কৰোঁ কিবা এটা যদি আমার ঘর যদি বিধিক্রম এক্সিডেন্ট হয় বা ডেলিভারি কেছ এটা থাকে আমার রাস্তা দিয়ে আমি নিব নো কয় নিব লাগে তার মানে আমার বহু চিন্তা করা হয়ে যায় একদম মানুষ আমি ভার করে লাগে কিন্তু আমার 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 তামুলপুর ডিস্ট্রিক্টর আমার প্রমোদ বড়ো স্যার আছে আর নিজের এমএলএ আছে আমার জলেন দৈমারি স্যার সি আজিল এই আমার রাস্তার ব্যবস্থা করে দিয়া নাই আমার ঘোরাখ ব্যৱস্থা ব্যবস্থা করে দিয়া নাই আর মেইন এঁটার আমার এটা সম্পত্তি আছে যে ভালুকুমারি গাঁখানোর প্রাথমিক একদম বিদ্যালয় সেই বিদ্যালয়খনৰ সেইটো ব্যৱস্থা কৰি দিয়া নাই আমাৰ যদি স্কুলখন নাবাচে আমাৰ গাঁও ক'ত বাচিব মেইন আমাৰ যদি স্কুল প্ৰটেকশ্যন দিলে আমাৰ গাঁওখন বাচিব স্কুলৰ এতিয়া প্ৰটেকশ্যন নিদিয়ে আৰু আমাৰ মেইন গৰাখনে এইটো নিদিয়ে ইয়াতে ঘৰ মানুহ আছিল আৰু সেই ইয়াতে ঘৰ আছিল আছে আৰু এইখন একদম ফাইনেল চিয়'ৰ হৈ আছে আমাৰ সেই হিচাপে আমাক চৰকাৰে যদি কিবা এটা যদি আমাক তাতে এটা আমাক সুবিধা দিয়ে বা মাথোৰে এটা একদম প্ৰটেকশ্যন এটাৰ কাৰণে আমাক কিবা এটা কৰি দিয়ে সেইটো কাৰণে আমি চৰকাৰক যে আমি অনুৰোধ জন আমাৰ নিজৰ ছাৰ জলেন দৈমাৰী ছাৰ তাকো আমি অনুৰোধ জনাওঁ যাতে আমাক প্ৰটেকশ্যনটো কৰি দিয়ে আৰু আমাৰ নিজে বি টি চি চিফ বি টি চি চিফ প্ৰমোদ বড়ো ছাৰ আছে সিও যাতে আমাক সেই আমাৰ গাঁওখন চাই অসুবিধাটো চাই যে অতি সোনকালে যাতে আমাক এই ৰাস্তাৰ ব্যৱস্থা কৰি দিয়ে আমাক প্ৰটেকশ্যনটো কৰি দিয়ে আমাৰ গাঁওখন বাচাৰ কাৰণে আৰু এইখিনি মই কৈ বিভিন্ন অসুবিধাৰ সৃষ্টি হৈছে ইতিমধ্যে উল্লেখ কৰিছে গাঁওখনত যদি ইমাৰজেঞ্চি ৰোগী হয় বা ডেলিভাৰী পেচেণ্ট হয় পেচেণ্ট হয় তেওঁলোকক নিবলৈ কোনো বাট পথ নাই আৰু জিলাখনৰ ভালুক মাৰি গাঁৱত এনেদৰে বিভিন্ন সমস্যাই জুৰুলা কৰিছে ৰাইজক মোৰ ওচৰত এগৰাকী জ্যেষ্ঠ লোক আছে মই তেওঁৰ পৰা জানিম কেনেকুৱা অসুবিধাৰ সৃষ্টি হৈছে সুবিধা মাৰি আৰু সংসাৰ চলাটোৱে জলুম হৈ পৰিছে এতিয়া চৰকাৰে কিবা ব্যৱস্থা কৰিছে নেকি চৰকাৰৰ ব্যৱস্থাটো মুখেতি কয় এনে হাতীটি নকৰে এনেকুৱা হৈছে এতিয়া থাকিবই নোৱাৰা নিচিনা হৈছে বান্ধি তাতে থাকিব লগা হৈছে আৰু মোৰ ওচৰত আৰু এগৰাকী লোক আছে তেওঁ খন্দে সময় আগতে নদী পাৰ হৈ আহিছে কেনেদৰে অসুবিধা হৈছে ৰাস্তা নাই নদী পাৰ হৈ আহিছে আপুনি দেখিছো মই নদী পাৰ হোৱাটো মই পাৰো ইয়াতে বহুত অসুবিধা আমি তাৰমানে বাৰিষা অহাই নাই ক'ব গ'লে খলি মাহতো পানী নাথাকে ইয়াত এই কেইদিন বৰষুণতে এনেকুৱা পানী আমাৰ গাওঁখন গোটাই ডুব যায় তাৰপিছত ৰাস্তা নাই মেইনলি এটা ইমাৰজেঞ্চি বেমাৰী হ'লে ক'ত লৈ যাম আমি কেনেকুৱা ওলাই যাম ইপিনৰ ৰাস্তা নাই ইপিনৰ ৰাস্তা নাই চাই চাই তই পথাৰেদি আহিব লাগে আৰু আমাৰ এইটো আগতে আছিলে মানে নদীটোৰ ব্ৰিজ ভাঙি মানে এখন এটা গাঁৱে আছিল কব গলে এইখিনি নাই দূৰত আছিল ইতা মানে ক'ব গ'লে এইখিনি ৰাস্তা মানে নায়েই আৰু ইতান কেনকে যাওক কেনকে আহো অহা যোৱা কৰা বহুত অসুবিধা বহুত উল্লেখনীয় বিষয় আপোনালোকৰ বিদ্যালয়খন স্থান্তৰিত কৰিব লাগে বিদ্যালয়খন চাওক হা বিদ্যালয়খন ভাঙি গৈছে হা যেনেকুৱা এই লেট্ৰিন বাথৰুম বিদ্যালয়খন আছিলে এখন নাই ইটান ভাঙি গৈছে ইটান ভাঙাৰ পিছত এইপিনে বাঁহৰ তলত বনাইছে ত' এইখিনিত যদি অলপ মানে কিবা মাথাউৰি দিলাক হয় কিবা বইলাৰ পেষ্টিং কৰি দিলাক হয় বিদ্যালয়খন থাকিলাক হয় আগতে জনোৱা হৈছিল জনোৱা হৈছিল কোনো গুৰুত্বই দিয়া নাই অহাই নাই কোনো মানে মানুহজনে অহা নাই যেনেকুৱা আমাৰ জলেন দৈমাৰেই হওক প্ৰমোদ বড়ো ছাৰে হওক কোনেও খাব ল'ব অহা নাই যদিও আমি কোনোবাক জনাওঁ যে চেয়াৰমেনক জনাওঁ কিবা মেম্বৰক জনাওঁ হ'ব কামটো হ'ব এইবাৰ নহ'ব নেক্সট টাইম হ'ব এনেকুৱাকৈ থাকে তামুলপুৰ জিলাৰ ভালুকমাৰী অঞ্চলত যি পৰিৱেশৰ সৃষ্টি হৈছে এক ট্ৰাহিমূলন সোঁৱৰিব লগা হৈছে পিছফালে এই নদীটোৰ পৰিৱেশটো যদি আপোনালোকে লক্ষ্য কৰে এইটো হ'ল বাল্টি নদী আৰু এই বাল্টি নদীৰ গৰা খহনীয়াৰ ফলত আচলতে ট্ৰাহি মধুসূদন সোঁৱৰিবলগীয়া হৈছে তামুলপুৰ জিলাৰ এই ভালুকমাৰী গাঁও অঞ্চল ইতিমধ্যে কেইবাগৰাকীও লোকে উল্লেখ কৰিলে তেওঁলোকৰ বিভিন্ন সমস্যা আছে আৰু অভিযোগ অনুসৰি তেওঁলোকক এতিয়ালৈকে কোনো ধৰণৰ জনপ্ৰতিনিধিয়ে খবৰ নোলোৱাৰ এক গুৰুতৰ অভিযোগ উখাপন হৈছে আমি পুনৰ উল্লেখ কৰিছোঁ কেমেৰাত যদি সম্ভৱ হয় মই দেখুৱাবলৈ অনুৰোধ জনাইছোঁ যে সেইটো কিছু দূৰত আচলতে নদীটোৰ কিছু দূৰত আৰু আচলতে সিটো পাৰে সেইটো আছিল মূল পথ কিন্তু সেই পথটোৰে প্ৰায় আধা কিলোমিটাৰ এইফালে নদীটো গাঁৱৰ বুকুৱেদি বৈ যোৱাৰ ফলত গাঁওখন বিধ্বস্ত হোৱা পৰিলক্ষিত হৈছে আৰু ইয়াৰ যি বিদ্যালয় আছিলে এই বিদ্যালয় গৃহ ইয়াৰ পৰা স্থানান্তৰ কৰিবলগীয়া হৈছে আৰু গাঁও ৰাইজে বাৰে বাৰে অনুৰোধ কৰিছে চৰকাৰ প্ৰশাসনে যদি কিবা বেলেগ ধৰণৰ ব্যৱস্থা লৈ এই গাঁৱৰ ৰাইজক উদ্ধাৰ কৰিবলৈ তেওঁলোকে অনুৰোধ জনায়